নমস্কাৰ প্ৰিয় অনুৰণ্যবেসকল, স্বাগতম জনাইছোঁ আমাৰ এষ্ট্ৰলজি চেনেললৈ আৰু এটা নতুন ভিডিঅ'লৈ। আহক তেন্তে আজি ভিডিঅ'ত আলোচনা কৰোঁ 14 নৱেম্বৰ দীপাৱলীত কোনকেইটা ৰাখি ভাগ্য খুলিব আৰু তেওঁলোকৰ ভাগ্যফল কেনেকুৱা হ'ব। আৰু তাৰ লগতে আপোনালোকক অনুৰোধ জনাওঁ যে আমাৰ ভিডিঅ'বিলাক যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু সদায় দৰে এষ্ট্ৰলজি বিষয়ক ভিডিঅ'বোৰ আৰু চেনেলটোৰ সৈতে জড়িত হৈ থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। আহক এতিয়া আমি মোৰ ভিডিঅ'লৈ আগবাঢ়ি যাওঁ। অনুৰণ্যবেসকল, এইবাৰ দীপাৱলীত কেইটামান ৰাশিৰ বিশেষ ধৰণৰ ভাগ্য খুলিব। এওঁলোকৰ ভাগ্য সুপ্ৰসন্ন হ'ব, যাৰ বাবে এওঁলোকে জীৱনত বিভিন্ন সুখ লাভ কৰিব। আপোনালোকে এই দীপাৱলীৰ সময়ত দান পুণ্য যদি কৰে তেনেহ'লে বহুত শুভফল পাব। অৰ্থাৎ কাৰোবাক যদি কিবা দান আদি দিব পাৰে বা সহায় আদি কৰিব পাৰে, শুভফল লাভ কৰিব। জীৱনৰ বিভিন্ন দিশত আপোনালোকে বিশেষ সফলতা লাভ কৰিব। ঘৰ সংসাৰত সুখ শান্তি, ভাগ্য বৃদ্ধি হ'ব, দাম্পত্য অধিক শুভ হ'ব, প্ৰেম পুনৰ বেয়া নহয়, স্বাস্থ্য, কেৰিয়াৰ সকলোতে উন্নতি হ'ব। বিশেষকৈ চাকৰি ব্যৱসায়ত উন্নতি হোৱা দেখা যায়। যিহেতু মা লক্ষ্মীৰ আশীৰ্বাদ আছে, গতিকে আপোনালোকে বিভিন্ন দিশত সফলতা লাভ কৰিব। আৰু মা লক্ষ্মীৰ কৃপাত আপোনালোকৰ আৰ্থিক দিশটো যথেষ্ট টনকিয়াল হ'ব। আৰু আৰ্থিক দিশটো টনকিয়াল হোৱাৰ লগে লগে বিভিন্ন দিশত আপোনালোকৰ সমস্যাৰ অন্ত পৰিব, মনত এটা পজিটিভিটি থাকিব আৰু আপোনালোকৰ ধাৰৰ বোজা আঁতৰি যাব। আৰু আপোনালোকে বিভিন্ন দিশত সফলতা লাভ কৰিব তথা আপোনালোকে আৰ্থিক দিশটো টনকিয়াল হোৱাৰ বাবে বিভিন্ন ক্ষেত্ৰৰ পৰা ধন লাভ কৰিব। কাৰোবাক যদি ধন দিছিলোঁ, বটাই দিয়া নাছিল, সেয়া এই সময়ত লাভ কৰাৰ বিশেষ সংযোগ ঘটিছে। চাবলৈ গ'লে মা লক্ষ্মীৰ কৃপাত আপোনালোকৰ জীৱনত ঘৰ সংসাৰ তথা সামাজিক মান সন্মান সকলো বাঢ়িব আৰু চাবলৈ গ'লে আপোনাৰ মুঠতে শুভ হ'বই। বৰ্ণনাবেসকল, এই বিশেষভাৱে ভাগ্য জ্বলি উঠা ৰাশিকেইটা হৈছে মেহ, কুম্ভ, সিংহ আৰু মীন ৰাশি। বৰ্ণনাবেসকল, এই চাৰিটা হৈছে দীপাৱলীৰ আটাইতকৈ ভাগ্যৰী ৰাশি আৰু এওঁলোকে ভাগ্যলীৰূপে পৰিগণিত হৈছে। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু সদায় এনেধৰণৰ ভিডিঅ' হ'বলৈ আৰু এষ্ট্ৰলজিৰ নতুন নতুন কথা জানিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।